নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকক অসম টেট আৰু স্পেচিয়েল টেটৰ কিছু গুৰুত্বপূৰ্ণ তথ্য জনাম। বন্ধুসকল, অসম টেটৰ ৰিজাল্ট 14 ডিচেম্বৰত দিবনে? বিশেষ টেটৰ মাৰ্কশ্বীট কেতিয়া দিব? এছ টেটৰ যি ডাইৰেক্ট এপইণ্টমেণ্ট বিচৰা হয় ইয়াৰ সবিশেষ কিছু তথ্য আপোনালোকক এই ভিডিঅ'টো জনাম। বন্ধুসকল, প্ৰথমতে আপোনালোকক জনাই ল'ব বিচাৰিছোঁ অসম টেটৰ ৰিজাল্ট 14 ডিচেম্বৰত দিব নেকি। বন্ধুসকল, ইয়াতে চাব পাৰিছে, এইটো আসাম গভ চৰকাৰী .com-ৰ এটা পেজ। ইয়াতে চাব পাৰিছে আসাম টেট 2021 ৰিজাল্ট ডেট শ্বৰ্ট ডেছক্ৰিপশ্যন অৰ্গেনাইজেশ্যন সেৱা পোষ্ট আপডেটেড 28/11/2021 পোষ্ট টাইপ ৰিজাল্ট এক্সাম টাইপ OMR এক্সাম এক্সাম ডেট 31/10/2021 এক্সাম লেভেল LP এণ্ড UP এক্সাম মাৰ্ক 150 ৰিজাল্ট ষ্টেটাছ এভেলেবল চোন ৰিজাল্ট ডেট উইথিন 14/12/2021 টেণ্টেটিভ। ইয়াতো অফিচিয়েল ৱেবছাইটটো আছে আৰু ইয়াতে দাবী কৰা হৈছে যে আসাম টেট এভেলেবল হ'ব উইথিন ফৰ্টিন ডিচেম্বৰৰ ভিতৰত। আপোনালোকৰ আসাম টেটৰ ৰিজাল্ট দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে আৰু বেছিকেলি আপোনালোকৰ 14 তাৰিখটো পাৰ হৈ নাযাব পাৰে। 14 তাৰিখৰ আগতে আপোনালোকৰ অসম টেটৰ ৰিজাল্টটো আপোনালোকে লাভ কৰিব। তো বন্ধুসকল, নেক্সট আহক আৰু কিছু তথ্য বিশেষ টেট সম্পৰ্কে জনাব বিচাৰিছোঁ। বন্ধুসকল, যিখিনি কেণ্ডিডেট স্পেচিয়েল টেটত পাছ কৰিলে 667 সেই কেণ্ডিডেটসকলে জানিব বিচাৰে যে বিশেষ টেটৰ মাৰ্কশ্বীট কেতিয়া দিব। তো বন্ধুসকল, আপোনালোকক মই জনাই ৰাখোঁ যে বিশেষ টেটৰ মাৰ্কশ্বীট কেতিয়া ইছ্যু কৰা হ'ব। এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েল ন'টিফিকেশ্যন ওলোৱা নাই, যাৰ কাৰণে মই আপোনালোকক টেণ্টেটিভ ডেটো এটা দিব নোৱাৰিলোঁ। কিন্তু যেতিয়াই বিশেষ টেটৰ মাৰ্কশ্বীট ইছ্যু হোৱাৰ কোনো অফিচিয়েল খবৰ পোৱা যাব, মই আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত জনাই ৰাখিম। তো বন্ধুসকল, ইয়াৰ পিছতে আপোনালোকক জনাওঁ যে বহু কেণ্ডিডেটে বিশেষ টেটত পুনৰ নবহাৰ বাবে দাবী উত্থাপন কৰে। বিশেষ টেটত তেখেতসকলে এইবাৰো আগৰবাৰৰ দৰে অকৃতকাৰ্য হ'ব। বিশেষ টেটত পুনৰবাৰ 7 কুৱেশ্যন দিয়া হ'ব, বিসংগতিপূৰ্ণ কুৱেশ্যন দিয়া হ'ব আৰু যাৰ কাৰণে বিশেষ টেটত সেই কেণ্ডিডেটসকল অৱতীৰ্ণ হ'ব নোখোজে। ইয়াৰ আৰু এটা কাৰণ আছে, যিহেতু তেখেতসকলৰ এজ নাই, গতিকে যিহেতু এই কেণ্ডিডেটসকলে সৰ্বশিক্ষাত যথেষ্ট দীৰ্ঘকালীন সময় কাম কৰি আহিছে, গতিকে এষ্টেটৰ এই কেণ্ডিডেটসকলক পোনপটীয়া নিযুক্তি দিব লাগে আৰু এনে দাবী বিভিন্ন সময়ত উত্থাপন হৈ আছে আৰু এই দাবীবিলাকৰ প্ৰতি চৰকাৰে হয়তো কোনো ধৰণৰ কাণসাৰ দিয়া পৰিলক্ষিত হোৱা নাই। কিন্তু বন্ধুসকল, যদি বিশেষ টেট মাৰ্চত পুনৰ অনুষ্ঠিত হয়, যদি বাধ্য হৈ এই কেণ্ডিডেটসকল বিশেষ টেটত অৱতীৰ্ণ হ'ব লগা হয়, যদি পুনৰবাৰ তেখেতসকলৰ ৰিজাল্ট বেয়া হয়, তেতিয়াহ'লে এই কেণ্ডিডেটসকলৰ ভৱিষ্যত কি হ'ব? বন্ধুসকল, বহুত আশাৰ সপোন বুকুত বান্ধি লোৱা এই কেণ্ডিডেটসকলৰ জীৱনৰ যিখিনি কষ্ট অথলে যাব। তো বন্ধুসকল, যাৰ কাৰণে বিশেষ টেটৰ এই কেণ্ডিডেটসকলে বিশেষ টেটত নবহাৰ বাবে বিভিন্ন সময়ত দাবী উত্থাপন কৰে আৰু তেখেতসকল যেন মানসিকভাৱেও প্ৰস্তুত নহয় বিশেষ টেটত বহাৰ কাৰণে। ইয়াৰ পিছতো বন্ধুসকল, যদি বিশেষ টেটত তেখেতসকলে অৱতীৰ্ণ হ'ব লগা হয় আৰু ফেইল কৰে, তেতিয়াহ'লে তেখেতসকলৰ আৰু জীৱনৰ শেষ আশাখিনিও নাইকিয়া হৈ যাব, যাৰ বাবে কেণ্ডিডেটসকলে সময়ে সময়ে দাবী উত্থাপন কৰি আহিছে চৰকাৰৰ ওচৰত যে তেখেতসকলক টিউটৰ বা ফিক্সড পেড হ'লেও নিযুক্তি প্ৰদান কৰিব লাগে। অৱশ্যে চৰকাৰে এতিয়ালৈকে যদি কোনো ধৰণৰ সঁহাৰি দিয়া পৰিলক্ষিত হোৱা নাই, কিন্তু মাৰ্চত পৰীক্ষা অনুষ্ঠিত কৰিব বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে আপোনালোকে গম পায় যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে মাৰ্চত পৰীক্ষা পাতি দিব বুলি ঘোষণা কৰিছে। তো বন্ধুসকল, ইয়াৰ পিছতো আপোনালোকক জনাই ৰাখোঁ যে বিশেষ টেটৰ যিখিনি কেণ্ডিডেট পাছ কৰিছে বা মাৰ্চত পৰীক্ষা অনুষ্ঠিত হ'লে যিখিনি কেণ্ডিডেট পাছ কৰিব, তেখেতসকলৰ কাৰণে সুকীয়া এডভাৰ্টাইজমেণ্ট ওলাব নেকি? সদ্যহতে যিখিনি কেণ্ডিডেট পাছ কৰিছে, এই কেণ্ডিডেটসকলৰ কাৰণে যিমান দূৰ সম্ভৱ সুকীয়া এডভাৰ্টাইজমেণ্ট নোলাব পাৰে, তেখেতসকল জেনেৰেল টেটৰ লগতে আবেদন কৰিব লাগিব। বন্ধুসকল, ইয়াৰ কিছু যুক্তিযুক্ততা আছে এই কেণ্ডিডেটখিনিৰ কাৰণে বিশেষভাৱে সুকীয়া এটা এডভাৰ্টাইজমেণ্ট ওলোৱাৰ যথেষ্ট সম্ভাৱনা কম আছে আৰু আপোনালোকে নিৰাশা নহ'ব, এইখিনি মোৰ ব্যক্তিগত ধাৰণা। গতিকে যদি বিশেষ এই কেণ্ডিডেটসকলৰ কাৰণে বিশেষকৈ এটা নতুন এডভাৰ্টাইজমেণ্ট ওলায়, সুকীয়া এটা এডভাৰ্টাইজমেণ্ট ওলায়, মই নিশ্চয়কৈ আনন্দিত হ'ম। আপোনালোকৰ এটা কিবা এটা গতি হওক, এইটো মই সদায় কামনা কৰোঁ। তো বন্ধুসকল, ইয়াৰ পিছত
যদি মার্চত বিশেষ টেট অনুষ্ঠিত হয় আর যদি জেনেরেল টেটর যিখিনি এডভার্টাইজমেন্ট এটো পিছুয়াই লৈ যোৱা হয় তেতিয়াহলে আপোনালোকে তাতে আবেদন করার সুযোগ লাভ করব জেনেরেল টেটর লগতে বা আপোনালোকৰ কারণে সময়াভাবে এটা বিশেষ এডভার্টাইজমেন্ট ওলাব পাৰে। কিন্তু বন্ধুসকল আপোনালোকে যদিও জেনেরেল টেটর লগত আবেদন করিব পারিব তথাপিও আপোনালোকৰ ৰেষ্ট টেটৰ কারণে বিশেষ এটা সহানুভূতি সরকার থাকিব বিশেষ এটা রেহাই আপোনালোকে পোৱাৰ যথেষ্ট সম্ভাবনা আছে। তো বন্ধুসকল ভিডিওটো সংক্রান্ত যদি আপোনালোকৰ কিবা মতামত আছে অবশ্যই কমেন্ট করে জানাব লগতে ভিডিওবিলাকৰ আপডেট এষ্টেটৰ যিকোনো আপডেট পাই থাকিবলৈ আপোনালোকে চেনেলটো অবশ্যই সাবস্ক্রাইব করে রাখি কাষত থকা বেল আইকনটো প্রেস করে রাখব। আজিলৈ এৰিছোঁ, ধন্যবাদ।